Namaskar, Kuprabhat, Apunisayase, News 18 Assam North Eastত, Good Morning 18, Majorento Madhav Goswami. Ami Good Morning 18 or Arambhonite Jona, Big Breaking News. দেখত 5 বছৰৰ বাবে নিষিদ্ধ PFI পপুলার ফ্রন্ট অফ ইন্ডিয়াই 5 বছৰৰ বাবে নিষিদ্ধ ঘোষণা কৰা হল দেখত ইউএপিৰ অধীনত নিষিদ্ধ ইসলামিক সংগঠনটো দেখজুৰি দুবাৰ অভিযানৰ পিছত নিষিদ্ধ ঘোষণা কৰা হয় পপুলার ফ্রন্ট অফ ইন্ডিয়া সমুকৈ PFI প্ৰায় 400 PFI নেতা কৰ্মী গ্ৰেপ্তাৰৰ পিছতে নিষিদ্ধ ঘোষণা কৰা হল PFI সন্ত্ৰাসবাদী সংগঠনৰ সৈতে লিংক থকাৰ অভিযোগত নিষিদ্ধ ঘোষণা কৰা হৈছে উল্লেখযোগ্য যে সিমি জেএমবিৰ সৈতে লিংক থকা তথ্য লাভ কৰিছে PFI কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে নিষিদ্ধ কৰিলে PFI PFIৰ প্ৰতিষ্ঠাপক সকল সিমিৰ নেতা আছিল ইতিমধ্যে সিমি নিষিদ্ধ ঘোষণা কৰা হৈছিল আৰু এই সিমিৰ এই সকল প্ৰাক্তন নেতাই PFIৰ গুৰুত্বপূৰ্ণ দায়িত্বত নিয়োজিত হৈ আছিল সিমিক ইতিমধ্যে নিষিদ্ধ ঘোষণা কৰিছিল কেন্দ্ৰীয় চৰকাৰে PFI লগত ইয়াৰ সহযোগী সংগঠনসমূহক নিষিদ্ধ ঘোষণা কৰা হৈছে PFI সহযোগী সংগঠন Rehab India Foundation, Campus Front of India, All India Imams Council, National Confederation of National Confederation of Human Rights Organization, National Women Front, Junior Front, Empower India Foundation, and Rehab Foundation Kerala ko nikhidh ghoshona kora hoise. Ek brihat padakhep Kendriya Sarkaror ek brihat padakhep abohikot nikhidh ghoshona kora hol PFI Homantral ko PFI sahajogi sangathan samuhako nikhidh ghoshona korile Kendriya Sarkare 5 bosoror babe dekhot nikhidh kora hol Popular Front of India UAPR odhinot nikhidh ghoshona kora hoy Islamic sangathantuk উল্লেখযোগ্য যে হেহুতিয়াকৈ দেখজুৰি এক বৃহৎ সার্জিক্যাল স্ট্রাইক আৰম্ভ কৰা হৈছে পিএফআইৰ বিৰুদ্ধে বহু নেতা কৰ্মী ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে প্ৰায় 400টাধিক পিএফআই নেতা কৰ্মী গ্ৰেপ্তাৰৰ পাছতে এই বৃহৎ ঘোষণা কৰা হল নিষিদ্ধ ঘোষণা কৰা হল পিএফআই সন্ত্ৰাসবাদী সংগঠনৰ সৈতে লিংক থকাৰ অভিযোগত নিষিদ্ধ ঘোষণা কৰা হয় সিমি অৰ্থাৎ স্টুডেন্টস অফ ইসলামিক মুভমেন্ট অফ ইন্ডিয়া জেএমবি জামাতুল মুজাহিদিন বাংলাদেশ ইত্যাদি কুখ্যাত সন্ত্রাসবাদী সংগঠনৰ সৈতে লিংক আছে পিএফআই এনে বিস্ফোৰক তথ্য ইতিমধ্যে লাভ কৰিবলৈ সক্ষম হৈছে এনআইএ ইডি আৰু আৰক্ষী আৰু কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে অৱহেক্ষত নিষিদ্ধ কৰিলে পিএফআই পিএফআইৰ প্ৰতিষ্ঠাপক সকল আছিল সিমিৰ নেতা আৰু এই সিমিক ইতিমধ্যে নিষিদ্ধ ঘোষণা কৰিছিল চৰকাৰে পিএফআই লগতে ইয়াৰ সহযোগী সংগঠন যেনে Rehab India Foundation Campus Front of India, All India Imams Council, National Confederation of Human Rights Organization, National Women Front, Junior Front, Empower India Foundation, and Rehab Foundation Kerala ko nikhidh ghoshona kora hoise.